এভৰিৱান, মই মন্তিৰা আৰু মই আপোনালোকক কেইদিনমান আগতে এটা ভিডিঅ' বনাই দিছিলোঁ যে এক্সেছ বাৰ্ছ হৈছে যি আমাৰ মূৰৰ 32 পইণ্টছ ৰান কৰি দিয়াৰ লগালগ আমাৰ অপৰচুনিটিজবিলাক ক্ৰিয়েট হয়। চ' সেই এক্সেছ বাৰ্ছৰ যিটো মই ভিডিঅ' দিছিলোঁ, সেই ভিডিঅ'জৰ পৰা বহুতখিনি মানুহে মোৰ লগত কণ্টেক্ট কৰিলে, নিজে বাৰ্ছ ল'বলৈ আহিলে। আৰু আজি মই হোষ্ট কৰিছোঁ এটা ক্লাছ, আৰু সেই ক্লাছটো হোষ্ট কৰিছোঁ মই হোটেল পেলেচিঅ' গুৱাহাটীত। আৰু এই ক্লাছটোত বহুত মানুহ আহিছে, তেওঁলোকে কেনেকৈ বাছ ৰান কৰিব লাগে সেয়া শিকিছে। মই তাৰ ভিডিঅ' আপোনালোকক দেখাম। আৰু আপোনালোকেও যদি ইচ্ছা কৰে, আপোনালোকেও যদি আপোনালোকৰ এটা বাছ ৰান কৰাব বিচাৰে বা এক্সেছ বাছ কিনো হয়, কেনেকৈনো এইটো কৰিব পাৰে, আপোনালোকে যদি শিকিব বিচাৰে। একচুৱেলি কি হয়, আমাৰ মূৰৰ পৰা লেতেৰাবোৰ, কাচেৰাবোৰ, অতৰকাৰী আনৱান্টেড বস্তুবিলাক আমাৰ মূৰৰ পৰা অঁতৰাই আমাক লাইফত আগুৱাই যোৱাত সহায় কৰে এই এক্সেছ বাৰ্ছে। তো এই এক্সেছ বাৰ যদি আপোনালোকে শিকিব বিচাৰে তেনেহ'লে কণ্টেক্ট কৰিব পাৰে। আৰু আহকচোন চাওঁ, ইয়াতেনো শিকিবলৈ অহা মানুহখিনি শিৱসাগৰৰ পৰা আহিছে, তেজপুৰৰ পৰা আহিছে, বিভিন্ন বিভিন্ন জেগাৰ পৰা আহিছে, আৰু আহি পেলাই ইয়াত শিকিছে। এয়া দিনটীয়াকৈ মানে এদিনীয়া আমাৰ এক্সেছ বাৰ্ছৰ ক্লাছ হয়। এয়া চাওক, প্ৰত্যেকজন ষ্টুডেণ্ট বুলিয়ে কৈছোঁ, এয়া ধুনীয়াকৈ বহি আছে আৰু শুনি আছে আমাৰ তনুজা বাৰ কথা। আৰু এয়া খানা আহি গৈছে, ছেশ্যনৰ মাজে মাজে খানা একদম ধুনীয়াকৈ প্ৰভাইড কৰা হয়। আৰু লগতে তনুজা বাই গোটেই মেনুৱেলছখন শিকাই দিয়ে যে কেনেকৈ আমি আমাৰ থট পেটাৰ্ণবোৰ, কেনেকৈ আমি আমাৰ চিন্তাধাৰাবোৰ, কেনেকৈ আমাৰ সেই ব্লকেজেছবিলাক আঁতৰাই পেলাই, কেনেকৈ আমি আমাৰ মানিৰ ক্ষেত্ৰত, আমাৰ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত, কেনেকৈ আমি আমাৰ ডিচিশ্যন লোৱাত, আমাৰ এই ভয়বিলাক আঁতৰোৱাত কেনেকৈ হেল্প কৰে এক্সেছ বাৰ্ছে, তাৰ গোটেই ছেশ্যনটো দিয়ে। চ' কোনোবাই যদি এনেকৈ শিকিব বিচাৰে এক্সেছ বাৰ্ছ, শিকি পেলাই নিজৰ ঘৰখনক বা নিজৰ লাইফক চেঞ্জ কৰিব পাৰে, তেনেহ'লে ইউ আৰ মষ্ট ৱেলকাম। আৰু এতিয়া চাওক, এয়া প্ৰেক্টিকেল ছেশ্যন ষ্টাৰ্ট হৈছে। এয়া লাঞ্চৰ পিছত চবকে কেনেকৈ বাৰ্ছ ৰান কৰে, ক'ত ক'ত পইণ্টবোৰ আছে, কেনেকৈ টাচ কৰিব লাগে, সেই গোটেইখিনি বাৰ লগতে আজি আকৌ ময়ো অকণমান লাগি ভাগি দিলোঁ আৰু যিমানখিনি পাৰিছোঁ। চ' সেয়া তেনেকৈ আমি চবেই, আলকাবা হয়, আমি একেলগে ফাউণ্ডেশ্যন ক্লাছ কৰিছিলোঁ, এনেকৈ ধুনীয়াকৈ আমি এয়া চাওক কেনেকৈ দিব লাগে, এজন শুই লয় আৰু এজনে দিয়ে, আকৌ নেক্সট টাইম আকৌ সেইটো ৰিপিট হ'ব। আৰু এইখিনিতে কি হয়, বহুতৰে কনফিউজন থাকে, সেইকাৰণে বায়ে আকৌ এক্সট্ৰাকৈ এয়া শিকাই দিছে, ডেম'টো এয়া শিকাই। আৰু থেংকছ টু মাই গুৰু তনুজা চেতিয়া বাৰ কাৰণে মই এই ক্লাছটো হোষ্ট কৰিছোঁ। আৰু তেখেতে বহুত ধুনীয়াকৈ আপোনালোকক বাৰ শিকাব। চ' আপোনালোকে যদি বাৰ শিকিব বিচাৰে কণ্টেক্ট কৰিব, মই ধুনীয়াকৈ ক্লাছ এটা এৰেঞ্জ কৰি দিম, এণ্ড ইউ কেন লাৰ্ণ। আপোনালোকে নিজৰ ঘৰখনৰ কাৰণে, নিজৰ মানুহখিনিক আপোনালোকে হেল্প কৰিব পাৰিব, নিজৰ লাইফটো চেঞ্জ কৰিব পাৰিব। চ' বাৰ্ছে প্ৰত্যেক ধৰণৰ সমস্যা, প্ৰত্যেক বেমাৰ আজাৰৰ পৰা আৰম্ভ কৰি, টকা পইচাৰ পৰা আৰম্ভ কৰি, ৰিলেশ্যনৰ পৰা আৰম্ভ কৰি, এভৰিথিং ছল্ভ কৰে।